কিমান সহ্য করিম, এইবার আমি মাত মাতিম। কৃষক পথাৰে ৰাজপথত এদল মহিলা সুসজ্জিত পোচাকেৰে তেওঁলোকে ওলাই আহিছে, কৰিছে সজাগতা ৰেলী। লিংগ বৈষম্যমূলক হিংসাৰ সমাপ্তি শীৰ্ষক সজাগতা ৰেলী বৃহস্পতিবাৰে নলবাৰীৰ ঐতিহাসিক বালিলেচা কালী দেৱালয় প্ৰাংগণত দেখিবলৈ পোৱা গ'ল এদল মহিলাৰ সজাগতা ৰেলী। পূব নলবাৰী উন্নয়ন খণ্ডৰ অন্তৰ্গত অৰুন্ধতী মণ্ডল পৰ্যায়ৰ সংগঠনৰ উদ্যোগত উক্ত ৰেলী উলিওৱা হয়। পূব নলবাৰী উন্নয়ন খণ্ডৰ 2 নং, 7 নং আৰু 8 নং গাঁও পঞ্চায়তৰ শতাধিক মহিলাই উক্ত ৰেলীত অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। উল্লেখযোগ্য যে উক্ত সজাগতা ৰেলীত ব্লক কোঅৰ্ডিনেটৰ প্ৰাণজিত তালুকদাৰ, জীৱিকা সখী জুনুমণি ডেকা, ফুলকণ বৈশ্য, প্ৰতিভা ডেকা, চি এল এফ সদস্য সপলা মেধি, হিমা ডেকা আৰু আৰতী বৈশ্যৰ লগতে আন আন বিষয়ববীয়াসকল উপস্থিত থাকে। তাৎপৰ্যপূৰ্ণ যে এই সজাগতা ৰেলী বালিলেচাৰ পৰা উলিয়াই অঞ্চলটোৰ বিভিন্ন ঠাই পৰিভ্ৰমণ কৰে। পরিচ্ছন্নতার উপর যত্ন লম। আমি আমার উপর হওয়া যিকোনো হিংসাত্মক ঘটনা আমি সহ্য নকরো। মহিলার উপর হওয়া হিংসাত্মক ঘটনা বিরুদ্ধে আমি সংঘবদ্ধভাবে যুঁজ দিম। আজি আমার এই বালিলেচা মন্দিরত যে আমার লিংগ বৈষম্যমূলক যি আমাৰ সজাগতা সভাৰ এই ৰেলীটো ওলাইছোঁ, এই ৰেলীটো ওলোৱাত আমাৰ উদ্বোধক হিচাপে আমাৰ মাজত উপস্থিত আছে আমাৰ বি চি মহোদয়। তেখেতক আমি এই উদ্বোধক হিচাপে আমন্ত্ৰণ জনাইছিলোঁ। কথা হ'ল কি, যিহেতুকে আমাৰ সমাজখনত নাৰীক যদিও সবলীকৰণৰ ওপৰত গুৰুত্ব দিছে, তথাপিও আমাৰ নাৰীসকল এতিয়ালৈকে সবলীকৰণ হোৱা নাই। কাৰণ আমাৰ নাৰীসকল সদায় প্ৰতিটো ক্ষেত্ৰতে পিছপৰি যোৱা দেখা পোৱা যায়। কাৰণ আমাৰ মহিলাসকলে যদিও আগবাঢ়ি আহিব, কিছু কিছু ক্ষেত্ৰত আমাক পুৰুষ সমাজে হওক বা অন্য দিশতে হওক আমাক কিছু হ'লেও পিছুৱাই ৰাখে। কিন্তু আমাৰ যিটোকে ভাৰতৰ প্ৰধানমন্ত্ৰী যিহেতুকে নাৰী সবলীকৰণৰ ওপৰত যথেষ্ট গুৰুত্ব দিছে, মহিলাসকলৰ কাৰণে নানা ধৰণৰ উন্নয়নমূলক আঁচনি উলিয়াইছে, এই আঁচনি উলিওৱাৰ ক্ষেত্ৰত কিন্তু আমাৰ আটাইতকৈ আমি যদি ধন্যবাদ দিব লগা হয় তেতিয়াহ'লে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি ধন্যবাদ জ্ঞাপন কৰিম। কাৰণ তেখেতে ভৱেশ কুমাৰ দাসৰ ৰিপৰ্ট DA 365।